নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ, লাই শাকেৰে বনোৱা পুৰি। আহকচোন এই নতুন ৰেচিপিটো মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব। আজি লৈ আহিছোঁ একেবাৰে হেলথি আৰু ইউনিক ৰেচিপি এটা। সেউজীয়া বস্তু এনেও আমাৰ স্বাস্থ্যৰ বাবে বহুত বেছি উপযোগী। আমি সদায় সেউজীয়া বস্তু খাবই লাগে, যিহেতু এনেদৰে লাই শাকেৰে পুৰি বনাইছোঁ আজি। সেইবাবে যিহেতু শাক খাই বহুতে বেয়া পায়, তো ভিডিঅ'টো শেষলৈ চাই থাকিব। এয়া হৈছে লাই শাক, ঘৰৰে লাই শাক আছিলে। এয়া ধুনীয়াকৈ ধুই লৈছোঁ। পাতকেইখিলা সৰু বাৰু, কিন্তু ঘৰতে হৈছে আমাৰ। তাৰপাছত এয়া মই বইল হ'বলৈ দিছোঁ অলপ, কাৰণ বইল হ'লে ইয়াক পিচিব সহজ হয়। এয়া পানী দি দিছোঁ। তাৰপাছত দিছোঁ এয়া আদা আৰু নহৰু। আদা নহৰু দিলে গোন্ধটো খাবলৈ ভাল লাগে। এয়া ধুনীয়াকৈ লাই পাত সিজি গৈছে। এতিয়া এইখিনি মই ঠাণ্ডা হ'বলৈ দি দিম। এয়া ঠাণ্ডা হোৱা প্লেট এখনত উলিয়াই লৈছোঁ এয়া লাই শাক, লগতে লৈছোঁ এয়া কেঁচা ধনিয়া। গোটেইখিনি ধুনীয়াকৈ এনেদৰে পেষ্ট বনাই লৈছোঁ। এতিয়া সেই পেষ্টখিনিত যিমানটো পৰিমাণৰ আটা লাগে এনেদৰে দি গৈছোঁ। প্ৰায় 4-5 চামুচমান আটা মই প্ৰথমে এনেদৰে দি লৈছোঁ। এয়া দিছোঁ নিমখ আৰু দিছোঁ এয়া চেনি। চেনি এইকাৰণে দিছোঁ, চেনি দিলে অকণমান কালাৰফুল হয়, সেইবাবে দিছোঁ। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এতিয়া এইখিনি মই হাতেৰে মঠি ল'ম। আটা যিমানে মঠা হয় পুৰিটো খাবলৈ ভাল লাগে আৰু ফুলি আহে, সেইবাবে এয়া পনীয়া হৈ গৈছে বাবে আৰু অলপ আটা দি দিছোঁ ইয়াতে। গোটেইখিনি ধুনীয়াকৈ মই এনেদৰে মঠি লৈছোঁ। এয়া আটা মঠা হৈ গ'ল আমাৰ। এতিয়া এইখিনিত অলপ ৰিফাইন তেল দি ল'ম। কিছু সময়ৰ বাবে ইয়াক ঢাকি থৈ দিম এনেদৰে। প্ৰায় আধা ঘণ্টামান এনেদৰে ৰাখিছোঁ বাৰু। এতিয়া ঢাকনিখন গুচাই পুনৰ এবাৰ এনেদৰে মাৰি লৈছোঁ আটাটো। এতিয়া চুৰি এখনৰ সহায়ত এনেদৰে কাটি লৈছোঁ। এনেদৰে কাটি ল'লে গোলকেইটা সমান সমান হয়। গুটিকেইটা গ'লেই মই এনেদৰে কাটি লৈছোঁ। এয়া আটা লাডুকেইটাও এনেদৰে বনাই লৈছোঁ। গোটেইকেইটা লাডুৱে মই এনেদৰে বনাই ল'ম। এয়া বনোৱা হৈ গ'ল, ধুনীয়া সেউজীয়া হৈ পৰিছে। এতিয়া পুৰিকেইখন মই বেলিও ল'ম। যোগাৰটো কৰি ল'লে পুৰি বনাওঁতে বেছি টাইম নালাগে যিহেতু। এয়া মোৰ প্ৰথম পুৰিটো বেলা হৈ গ'ল। বহুত বেছি ডাঠো কৰা নাই আৰু বহুত বেছি পাতলো কৰা নাই। আৰু এটা পুৰি মই এনেদৰে বেলি ল'ম। এয়া এইটো পুৰিও বনোৱা হৈ গ'ল। এনেদৰে মই গোটেইকেইটা পুৰিয়ে বনাই লৈছোঁ। এতিয়া কেৰাহী এটাত ৰিফাইন তেল বহাই দিছোঁ। এবাৰ চেক কৰি চাইছোঁ তেলটো গৰম হৈছে নে নাই। ধুনীয়াকৈ গৰম হৈ গৈছে তেলটো। এতিয়া ইয়াতে প্ৰথম পুৰিটো মই বহাই দিছোঁ। চাৰিওকাষৰ পৰা এনেদৰে তেলটো লগাই দিলে পুৰিটো ধুনীয়াকৈ ফুলি আহে। এয়া পুৰিটো ধুনীয়াকৈ ফুলি আহিছে মোৰ।
এয়া এইটো প্ৰথম পুৰিটো পুৰা হৈ গ'ল মোৰ। আৰু এটা পুৰি মই বহাই দিছোঁ ইয়াতে। যিসকলে লাই শাক খাই বেয়া পায় এনেদৰে পুৰি বনাই খালে ভাল লাগে। এইটো পুৰিও হৈ গৈছে প্ৰায়, অকণমান কালাৰফুল হৈছে কাৰণ ইয়াতে চেনি দিছিলোঁ যে, তো ধুনীয়াকৈ ফুলি আহিছে এইটো পুৰিও। চাৰিওফালৰ পৰা তেলটো এনেদৰে লগাই দিছোঁ। এনেদৰে তেল লগাই দিলে পুৰিটো ধুনীয়াকৈ ফুলি আহে। এয়া এইটো পুৰিও ফুলি আহিছে মোৰ। এনেদৰে মই গোটেইকেইটা পুৰিয়ে বনাই ল'ম বাৰু। এইটো পুৰিও প্ৰায় হৈয়ে গ'ল। এয়া থালখন মই এনেদৰে ৰেডি কৰি লৈছোঁ। আজি পুৰি সৈতে আছিলে মাংস। পুৰিকেইটা দেখিবলৈ খুব ধুনীয়া হৈছে। লাই শাকেৰে এনেদৰে পুৰি বনালে খাবলৈ বহুত বেছি ভাল লাগে আৰু সৰু ল'ৰা ছোৱালীকো এনেদৰে বনাই দিব পাৰি টিফিনত। খাবলৈ একেবাৰে ভাল লাগিছিলে কাৰণ ইয়াৰ তিতা ভাৱটো লগা নাই যিহেতু। ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। আজিলৈ আহিছোঁ দেই, বাই বাই।